2019 বৰ্ষৰ আজিৰ দিনটোতে আচলতে অসমত পাঁচজন শ্বহীদৰ যি তেজ সেই তেজেৰে আচলতে ৰাজপথ ৰাঙলী হৈছিল। দেখা পোৱা গৈছিল যে কা আন্দোলন কৰিবৰ বাবে সেই সময়ত হাজাৰ হাজাৰ লোক আচলতে ৰাজপথলৈ ওলাই আহিছিল আৰু সেই সময়তে আৰক্ষীৰ গুলীত নিহত হৈছিল পাঁচজনকৈ যুৱক আৰু তাৰে এগৰাকী হ'ল চেম ষ্টেফৰ্ড। আৰু মই বৰ্তমান চেম ষ্টেফৰ্ডৰ ঘৰত উপস্থিত আছোঁ। আজিৰ দিনটোত এনেদৰেই চেমৰ ঘৰত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। বহু দল সংগঠন ইয়ালৈ আহিব আজিৰ দিনটোত। কিন্তু সমান্তৰালভাৱে চেম ষ্টেফৰ্ডৰ যি পৰিয়াল আছে সেই পৰিয়ালৰ মাজত কিন্তু যথেষ্ট ক্ষোভ আছে যে যি ধৰণে আচলতে তেখেতসকলে আজি চাৰি বছৰে ন্যায় পাব লাগিছিল সেই ন্যায় নাপালে। তেওঁৰ মাতৃ আছে মোৰ ওচৰত, কি ক'ব, চাৰি বছৰ চাৰি বছৰে ল'ৰা ওলাই গৈছিল আৰু এতিয়ালৈকে ঘৰ আহি নাপালে। এতিয়া মই বাট চাই আছো মোৰ ল'ৰা আহি পাব বুলি পেলাই, কাৰণ মোৰ নিৰ্দোষী ল'ৰা, ক'তো একো দুখ কৰা নাই। কিয় বহুত কষ্ট কৰি মই ডাঙৰ কৰিলোঁ, ক্লাছ নাইনত পঢ়ি আছিলে, ইমানেও আছিলে। নিশ্চয় আজিৰ দিনটোতো এনেদৰে প্ৰত্যেক চাৰিটা বছৰে এনেদৰে শোকত দগ্ধ হৈ আছে মাতৃ, জ্যেষ্ঠ ভগ্নী। মোৰ লগত জ্যেষ্ঠ ভগ্নী আছে, মই জ্যেষ্ঠ ভগ্নীৰ পৰা কিছু কথা জানিব খুজিম। আজি চাৰিটা বছৰ উকলি গ'ল, আপোনালোকে যিধৰণে ন্যায় বিচাৰি আছিল আজিলৈকে আপোনালোকে সেই ন্যায় নাপালে, আজিৰ দিনটোত কি ক'ব? আজিৰ দিনটোত ক'ব গ'লে সেই একেটা কথাকে যোৱা তিনি বছৰ ধৰি যি কৈ আহিলোঁ, যি ক'লোঁ, সেইবোৰ অনৰ্থক হ'ল। এতিয়া মানে ক'বলৈও যদি বেয়া লাগে তথাপি এটাই কথা অনিচ্ছা সত্ত্বেও কওঁ যে মানে এটা নিস্বাৰ্থভাৱে যিটো বলিদান দিলে এই স্বাৰ্থপৰ অসমীয়া জাতিটোৰ বাবে, সেইটো নিস্বাৰ্থভাৱে যিটো বলিদান দিলে সেইটো ধৰক অথলে গ'ল বুলি মই ভাবোঁ সেনেকৈ। কাৰণ যোৱা তিনিটা বছৰ একো নহ'ল, এই চাৰিটা বছৰো এনেকৈ উকলি যাব। তথাপিও অনুৰোধ কৰোঁ যে আপোনালোকে ন্যায়টো দিয়ক। কিয় দিয়ক? আমাৰ ল'ৰা দুষ্কৃতিকাৰী নাছিল, অকল আমাৰ চেম বুলিয়েই নহয়, সেই বাকী চাৰি যিজন গৈছে তেওঁলোকেও দুষ্কৃতিকাৰী নহয়। খুব কম কম বয়সীয়া ল'ৰা আছিলে, তেওঁলোকে সেই আন্দোলন জাতিৰ হকে মাত মাতিবলৈ ওলাই গৈছিলে যাতে কাখন আমাকো নালাগে। বহু দল সংগঠন সেই সময়ত আহিছিল, আছু কৃষক মুক্তি সংগ্ৰাম, বিভিন্ন দল সংগঠন নাম বহুত আছিল সেই সময়ত। সেইসকলে এই চাৰিটা বছৰ আপোনালোকৰ লগত কেনেধৰণৰ যোগাযোগ ৰাখিছে? কেনেকুৱা, সকলোৱে ৰখা নাই, মিছা ক'লে কি হ'ব। মানে ধৰক আজি এতিয়া যোৱা ডিচেম্বৰত তেওঁলোকক এনেকৈ লগ পাইছিলোঁ, আকৌ এইটো ডিচেম্বৰত লগ পাম, সেনেকুৱা। গোটেই সেই যুঁজখন আপোনালোকে অকলে চলাই যাব লগা হৈছে, যিখন ন্যায়ৰ যুঁজ। হয়, সেইটো অকলে চলাই যাব। কেতিয়াবা কেতিয়াবা মানে ন্যায় পক্ষত ধৰক আইনেও হাত এৰি দিয়াৰ নিচিনা হৈ যায়, যিটো আইনী পক্ষ তেওঁলোকেও হাত এৰি দিয়াৰ নিচিনা হৈ যায়। মাজে মাজে ভাগৰিও পৰা যায় যে ন্যায়টো পাম নে নাপাম, নে অনৰ্থক দৌৰি আছোঁ, তেনেকুৱা লাগে। কি মানে আজিৰ দিনটো মানে যোৱাকালিৰ দিনটোলৈকে সেই দল সংগঠন আপোনালোকৰ লগত কোৱা যোগাযোগ, যে আপোনালোকে এনেধৰণে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান পাতিছে, তেওঁলোকৰ ফালৰ পৰা কেনেধৰণৰ কিবা সঁহাৰি আহিছিল আজি এই সময়লৈকে? নাই, তেনেকুৱা নাই। অকল দেউতাৰ সমুজ্জ্বলদাৰ লগত আছে, তেওঁ দেউতাৰ লগত সদায় আছে বা তেওঁ থাকিব, সেইটো এটা তেওঁৰ ওপৰত এটা আশা আছে। বাকী তেনেকুৱা অহা নাই, কিয় কোনো গম পোৱা নাই। আৰু চৰকাৰখনেও যিহেতু দেখা পোৱা গৈছিল যে সেই পাঁচ শ্বহীদক মানে চেম ষ্টেফৰ্ডকে ধৰি যে দুষ্কৃতিকাৰীৰ লগত তুলনা কৰিছিল, গতিকে আপোনালোকে কিমান আশাবাদী যে আপোনালোকে এটা প্ৰকৃত ন্যায় আচলতে পাব সেই ক্ষেত্ৰত? মইতো অকণমান আগত আৰু এটা কৈয়ে উঠিলোঁ যে ন্যায়টো আপোনালোকে দিয়ক। কিয় দিয়ক? এইটো কাৰণে, আৰু ধৰক চৰকাৰখনে মানি লোৱাৰ কথা তাতে আহিয়ে নপৰে, কাৰণ যোৱা তিনি বছৰ তেওঁলোকে মানি নল'লেই, তেওঁলোকে নিজ স্ব ইচ্ছামতে কাখন বলবৎ কৰিলেই তেওঁলোকে, গতিকে এতিয়া আকৌ ক'ত তেওঁলোকে মানি ল'ব, নলয় তেওঁলোকে, কেতিয়াও মানি নলয়। মই প্ৰথমতেই ক'লোঁ যে স্বাৰ্থপৰ অসমীয়া জাতিটোৰ কাৰণে নিস্বাৰ্থভাৱে বলিদান যি পাঁচগৰাকীয়ে দিলে, তেওঁলোকৰ এই বলিদান অথলে গ'ল। নিশ্চয়কৈ আজি এতিয়া এনেদৰে এতিয়া মাতৃ ভগ্নী সকলোৱে